ছৱাৰ লাইফ নামৰ নিচামুক্তি কেন্দ্ৰ বৰ্তমান মই উপস্থিত আছো সেই নিচামুক্তি কেন্দ্ৰ চৌহদত আৰু মই দেখুৱাবলৈ যিহেতু চবাৰ লাইফ নিচামুক্তি কেন্দ্ৰত য'ত বৃহস্পতিবাৰৰ দিনা এঘাৰজনকৈ যুৱক একেলগে ইয়াৰ পৰা যিহেতু কাঠফুলাৰ দৰে দৈনন্দিন বৃদ্ধি পোৱা এনেদৰে নিচামুক্তি কেন্দ্ৰসমূহ কিন্তু এই নিচামুক্তি কেন্দ্ৰসমূহত কিছু অভাৱৰ বাবে এনেধৰণৰ ঘটনা সঘনাই সংঘটিত হবলৈ ধৰিছে আৰু বৰ্তমানে দেখা গৈছে এই যি চবাৰ লাইফ নামৰ নিচামুক্তি কেন্দ্ৰ এই কেন্দ্ৰটিত পূৰ্বতো বহু অভিযোগ উত্থাপিত হৈ আহিছিল কিন্তু বৰ্তমান দেখা দেখা গৈছে এই কেন্দ্ৰটিত যিটো চিকিউৰিটি যিটো ব্যৱস্থা সেই ব্যৱস্থাটোৰ চৰম গাভিলতিৰ বাবে এনে ঘটনা সঘনাই সংঘটিত হৈ আছে আৰু বৰ্তমান দেখা গৈছে নিচামুক্তি কেন্দ্ৰৰ যিগৰাকী স্বত্বাধিকাৰী দেৱীনা নামৰ স্বতাধিকাৰ এই ভিতৰত যিহেতু তেওঁ নিজেই ইয়াত বহি থকাৰ পিছতো সাংবাদিকৰ আগত তেওঁ সাক্ষাৎ কৰিবলৈ যিটো আহিব বিচৰা নাই ওলাই আহিব বিচৰা নাই আৰু যিকেইজন যুৱক ইয়াৰ পৰা নিৰুদ্দেশ হৈ আছে সেই আটাইকেইজন যুৱক ঘৰমোৱা হয় ঘৰ পাইছেগৈ বুলি এই নিচামুক্তি কেন্দ্ৰটোৰ পৰা যদিও আমাক জানিবলৈ দিছে কিন্তু সেয়া কিমান সত্য সত্যতা সেয়া বৰ্তমানো নিশ্চিত নহয় আমাৰ লগত আছে এই কেন্দ্ৰটোৰ ওপৰত আৰু আজিও দেখা গৈছে যিহেতু এঘাৰজনকৈ যুৱক একেলগে ইয়াৰ পৰা পলাই যাবলৈ সক্ষম হৈছে কিহৰ গাফিলতিত এনেধৰণৰ ঘটনা সঘনাই সংঘটিত হৈ আছে এই কেন্দ্ৰটোত চল যে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে কোনো দিনাই নিচা জাতীয় পদাৰ্থক সমাজৰ কাৰণে অগ্ৰসৰ বা ভাল বস্তু বুলি একচেপ্ট কৰা নাই এটা কথাটো হ'ল যে ঠিক আছে অসমৰ বিভিন্ন প্ৰান্তত যিদৰে নিচামুক্তি কেন্দ্ৰসমূহ গা কৰি উঠিছে তেখেতলোকে সঁচাকৈ সমাজত যিসকল ব্যক্তিসকল বেয়া দিশত পথত অগ্ৰগতি কৰিছে তেখেতলোকক ভাল কৰিবৰ কাৰণে তেখেতৰ নিচামুক্তি কেন্দ্ৰ খুলিছে কিন্তু এতিয়া কথাটো হ'ল যে নিচামুক্তি কেন্দ্ৰ খুলিছে ভাল কথা মানুহক ভাল কৰিছে সেইটো ভাল কথা কিন্তু ভাল কাম কৰোঁতে কিছুমান কৰণীয় কাম দেখিছে যেনেকৈ চিকিউৰিটি এই চিকিউৰিটিৰ ফেচিলিটি নথকাৰ কাৰণে ইমান ডাঙৰ এটা ৰিহেবিলিটেশ্যন চেণ্টাৰ এই চেণ্টাৰত চিকিউৰিটি ফেচিলিটি নথকাৰ কাৰণে সি নিশাৰ যিটো ঘটনা সংঘটিত হ'ল ইয়াত এঘাৰজনকৈ যুৱক পলাবলৈ সক্ষম হ'ল এইটো ডেফিনেটলি চিকিউৰিটি ইয়াত থকা হ'লে কোনো পদ্ধতি তেখেতলোকে পলাই যাব নোৱাৰিলে হয় ইয়াত কথা লৈ স্থানীয় জিলা প্ৰশাসন তিনিচুকীয়া জিলাৰ জিলা প্ৰশাসন আমাৰ ডি চি মহোদয় স্বপ্নীল পাল ডাঙৰীয়াল আৰু লগতে আমাৰ মহকুমা প্ৰশাসনে এইসমূহ বস্তুবোৰ কেলে তেখেতলোকক চকু দিয়া নাই কেলৈ ৰিহেবিলেচন চেণ্টাৰ ঘৰত তেখেতলোকে লাইচেন্স দিছে ঠিক আছে কিন্তু লাইচেন্স দিয়াৰ লগে লগে সেই নিচামুক্তি কেন্দ্ৰসমূহত স্বাস্থ্য পৰীক্ষাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰা হৈছে নাই তাত চিকিউৰিটিৰ ব্যৱস্থা আছেনে আৰু কি ধৰণে এই যি নিচা নিচাৰ পৰা নিচাৰ পৰা আঁতৰৰ কাৰণে ব্যক্তি যি ব্যক্তিসকল ইয়াত নিজৰ আত্মীয় পৰিয়ালে তেখেতলোকে ইয়াত নিচামুক্তি কেন্দ্ৰত প্ৰদান কৰিছে সেইসকলক কি ধৰণে তেখেতলোকে গাইডলাইনছ কৰিছে ইয়াত উচিত ডক্টৰৰ ব্যৱস্থা আছেনে ইয়াত কাউঞ্চিলাৰৰ ব্যৱস্থা আছে এই সকলো বস্তু তেখেতলোকে তদাৰক কৰিব লাগে মই মই বিশ্বাস কৰোঁ যে এই সময় অকল বস্তুত জিলা প্ৰশাসন আৰু মহকু মহকুমা প্ৰশাসনৰ গাফিলতি তেখেতলোকে ভালকৈ তদাৰক নকৰাৰ কাৰণে চাগে এই ধৰণৰ ঘটনা সংঘটিত আৰু এইখন নিচামুক্তি কেন্দ্ৰতে চবাৰ লাইফ ৰিহেবিলিটেশ্যন চেণ্টাৰতে আজিৰ পৰা প্ৰায় তিনি বা চাৰি বছৰ আগতো তিনিজনকৈ যুৱক পলাই গৈছিল ইয়াৰ পৰা আৰু তাৰ পাছত এজন যুৱক পানীত ডুবি মৃত্যু বহন কৰিছিল এটা কথাটো হ'ল যে এইটো যিজন এইটো পলাই যোৱা ঘটনা আজি আজি প্ৰথমবাৰৰ ঘটনা হয় এইটো দ্বিতীয়বাৰ ঘটনা তেখেতলোকে প্ৰথমবাৰ এবাৰ হৈ যোৱাৰ পাছতো তেখেতলোকে চিকিউৰিটি ব্যৱস্থা নকৰিলে কেলে তেখেতলোকে জিলা প্ৰশাসন বা মহকুমা প্ৰশাসনক কেৰেপ নকৰে নেকি তেখেতলোক ভয় নাখায় নেকি জিলা প্ৰশাসনত নে কি ধৰণে ইয়াত কেইখনবিলাক চলি আছে এই সকলো তদন্ত হ'ব লাগে আৰু মই বিচাৰোঁ আমাৰ যি তিনিচুকীয়া জিলা প্ৰশাসন আয়ুক্ত যি আমাৰ স্বপ্নীল পাল ডাঙৰীয়াই এখন কমিটি বনাই দিব লাগে যে সেইটো কমিটিয়ে কেৱল মাত্ৰ শৱৰ লাইফ ফাউণ্ডেশ্যন নিচামুক্তি কেন্দ্ৰ নহয় মাঘেদা সমষ্টিৰ তিনিচুকীয়া জিলাৰ প্ৰতিটো ৰিহেবিলিটেশ্যন চেণ্টাৰত গৈ তেখেতলোকে তদাৰক কৰিব লাগে কোনটো ৰিহেবিলিটেশ্যন চেণ্টাৰত চিকিউৰিটি ব্যৱস্থা ব্যৱস্থা আছে স্বাস্থ্য পৰীক্ষাৰ ব্যৱস্থা আছে কাউঞ্চিল আছে নাই আৰু যিসমূহ নিচামুক্তি কেন্দ্ৰসমূহত এই ধৰণৰ ব্যৱস্থাসমূহ তেখেতলোকে গ্ৰহণ কৰা নাই সেইবিলাক নিচামুক্তি কেন্দ্ৰসমূহ তেখেতলোকে বন্ধ কৰিব লাগে আৰু অনাগত দিনত যাতে লাইচেন্সসমূহ প্ৰদান কৰোঁতে এই বস্তুসমূহ তেখেতলোকক বাধ্যতামূলক কৰিব লাগে নহ'লে কিন্তু এনেধৰণৰ কাণ্ডসমূহ অনাগত দিনটো চলি থাকিব আৰু তেখেতলোকে কেৰেপ নকৰে এতিয়া আমি ইয়াত আহিছোঁ তেখেত লগ কৰিম বুলি তেখেত ওলাই নাহে তেখেত ভয় হয় নে তেখেতৰ মোৰ শংকা আছে কি নাজানো কিন্তু তেখেতে উত্তৰ দিব বিচাৰে নাই আমাৰ প্ৰশ্নবিলাকে আমি ইতিমধ্যে ঘৰ পৰিয়ালৰ মানুহক ফোন কৰিছোঁ ফোনযোগে জানিব বিচাৰিছোঁ তেখেতলোকে কৈছে হয় মই গম পাইছোঁ মানুহজন আহিছে বুলি কিন্তু এতিয়ালৈকে ঘৰ পোৱা নাই এই ধৰণৰ কথা তেখেতলোকে কৈছে ইতিমধ্যে ন মাইলৰ যিজন বড়ো বিষ্ণুকান্ত বড়ো তেখেতৰ ঘৰৰ লগত কথা পাতিছোঁ মই ইতিমধ্যে তেখেতে কৈছে তেখেতৰ যিজন বিষ্ণুকান্ত বড়ো তেখেত গাঁওবুঢ়া ঘৰত গৈছে বোলে কিন্তু ঘৰ পোৱা নাই এতিয়া যদি সেই ব্যক্তিসকলক কিবা এটা অঘটন ঘটে তেনেহ'লে ইয়াৰ জগৰীয়া একো নহ'ব ইয়াৰ জগৰীয়া নিশ্চয়কৈ আমাৰ এই সবৰ লাই ফাউণ্ডেশ্যনৰ স্বত্বাধিকাৰী হ'ব লাগিব এই ফাউণ্ডেশ্যন প্ৰতিজন ব্যক্তি হ'ব লাগে যিসকল ব্যক্তিৰ দ্বাৰা আজি এই সম্পূৰ্ণ ঘটনা সংঘটিত হৈ গৈছে যিহেতু এজন সেই ঘৰৰ ব্যক্তিয়ে সেই ঘৰৰ মুৰববীয়ে তেখেতৰ স্বামী হওক বা তেখেতৰ পুত্ৰ হওক বা তেখেতৰ ল'ৰা হওক তেখেতক ভাল হ'বৰ কাৰণে ইয়াত থৈছিল যদি তেখেতক তেখেতৰ লিখিত লিখা পৰি কৰি ইয়াত গোটাই দিয়া হয় ঠিক একেধৰণে তেখেতলোকে যেতিয়া ইয়াৰ পৰা লৈ যায় ভাল হয় তেতিয়া তেখেতলোকে লিখা পৰি কৰি লৈ যায় এতিয়া কথাটো হ'ল যে এতিয়া এতিয়া তেখেতলোক পলাই গৈছে এতিয়ালৈকে তেখেতলোক ঘৰ পোৱা নাই এতিয়া ডাঙৰ প্ৰশ্ন যে আমি ছাত্ৰমুক্তিৰ তিনিচুকীয়া জিলা সমিতি হৈ আমাৰ জিলা প্ৰশাসন এটাই অনুৰোধ জনাইছোঁ যে যিসমূহ নিচামুক্তি কেন্দ্ৰত চিকিউৰিটিৰ ব্যৱস্থা নাই ইমিডিয়েটলি চিকিউৰিটিৰ ব্যৱস্থা কৰিবৰ কাৰণে তেখেতলোকক ক'ব লাগে যদি তেখেতলোকে এই ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰে তেনেহ'লে কিন্তু এনেধৰণৰ যি নিচামুক্তি কেন্দ্ৰসমূহ হৈছে সেইসমূহ বন্ধ কৰিব লাগে হয় যিহেতু গুৰুত্বপূৰ্ণ কথা এই যি নিচামুক্তি কেন্দ্ৰসমূহ যিহেতু খোলা হৈছে কিন্তু প্ৰতিখন নিচামুক্তি কেন্দ্ৰত যিহেতু জিলা প্ৰশাসনে ইয়াত তেওঁলোকক যিটো অনুমতি প্ৰদান কৰে কিন্তু অনুমতি প্ৰদান কৰাৰ পূৰ্বে তেওঁলোকক যিসমূহ সুবিধা এই সুবিধাসমূহ নিচামুক্তি কেন্দ্ৰত প্ৰযোজ্য আছেনে নাই তেওঁলোকে গুৰুত্ব সহকাৰে লোৱাটো অতিকৈ প্ৰয়োজন কিন্তু দেখা গৈছে এই যি নিচামুক্তি কেন্দ্ৰত বৰ্তমান মই উপস্থিত আছোঁ ইয়াত প্ৰথম হৈছে যে চিকিউৰিটি চিকিউৰিটিৰ এই ব্যৱস্থাটো তেনেই ইয়াত নাইকিয়া আৰু বৰ্তমান যাৰ বাবে দেখা গৈছে এই যি বৃহস্পতিবাৰে এঘাৰজনকৈ যুৱক একেলগে ইয়াৰ পৰা পলাই যাবলৈ সক্ষম হৈছে যদিও যুৱকেইজন ঘৰ গৈ পোৱাগে নাই কিন্তু বৰ্তমান ইয়াত যিগৰাকী স্বত্বাধিকাৰী তেওঁ বাহিৰলৈ আহি আমাৰ সন্মুখত তেওঁক মুখ খুলিবলৈ তেওঁ সাহস কৰা নাই আৰু দ্বিতীয় কথা হৈছে প্ৰশাসনে এনেধৰণৰ নিচামুক্তি কেন্দ্ৰসমূহক লাইচেন্স প্ৰদান কৰাৰ আগত তন্নতন্নকৈ যিহেতু তেওঁলোকে পৰীক্ষা কৰা নিতান্তই যিহেতু প্ৰয়োজন হৈছে আৰু আৰক্ষী প্ৰশাসনক এই যে নিচামুক্তি কেন্দ্ৰৰ স্বতাধিকাৰীগৰাকী তেওঁ এঘাৰজন যুৱক যিটো নিৰুদ্দেশ হৈছে ইয়াৰ পৰা পলাই যাবলৈ সক্ষম হৈছে তেওঁলোকৰ এই বিষয়টো অৱগত কৰা নাছিল আৰু বৰ্তমান যদিও তেওঁলোকক পাইছে বা ঘৰমুৱা হৈ গৈছে এই বিষয়টো তেওঁলোকে লিখিত অৱগত কৰা নাই বুলি আমি ইতিমধ্যে জানিব পাৰিছোঁ গতিকে এই এঘাৰজন যুৱক ঘৰমুৱা হৈছে নে ঘৰ পাইছেগৈ নাই এয়াও বৰ্তমানে কোনো নিশ্চিত তথ্য আমি লাভ কৰিবলৈ সক্ষম হোৱা নাই